ভালকৈ বিচাৰ কৰি চালে গম পাবা কোন ভুল কোন ভুল। কোন কোন হাতেৰা এজনী সাধাৰণ ছোৱালী আৰু কিছুমান স্বাৰ্থপৰ মানুহৰ কাৰণে তাৰ জীৱনটো ধ্বংস হৈ যাবলৈ দিব নোৱাৰো নহয়। গতিকে যি কৰিব লাগে সেয়া মই কৰিম। তেওঁ এবাৰো বুজিবলৈ কিয় যত্ন নকৰে মই কিয় ওলাই যাওঁ, কিয় মই সদায় সদায় নতুন বস্তুৰ লগত নিজকে ব্যস্ত ৰাখোঁ। মই আচলতে নিজৰ দুখবোৰ পাহৰিবৰ কাৰণেহে ওলাই যাওঁ। যাৰ নামত এবাৰ সেন্দুৰ লৈছোঁ, অগ্নিক সাক্ষী কৰি অৰ্ধাংগিনী হোৱাৰ শপত লৈছো, মই সদায় তেওঁৰে হৈ থাকিম। তেওঁ কি কৰে সেয়া তেওঁ নিজৰ কথা, বাকী অদৃষ্টজনৰ হাতত এৰি দিছো। মা তুমি কি কবলৈ বিচাৰিছা ভালকৈ নোকোৱা কিয়? মই তোক কেনেকৈ থাকিবলৈ দিব নোৱাৰো। মই ঠিকে আছো মা। তই কিমান ঠিকে আছ সেয়া মই দেখিছো নহয়। মোৰ কথা মতে নচলা কাৰণে তোৰ আজি এই অৱস্থা। যি হল হৈ গল, এতিয়াৰ পৰা অন্তত তই মোৰ কথা মতে চলিবি। কোৱাচোন বাৰু। মোৰ স্পষ্ট কথা, তই তাইক ডিভোৰ্চ দে। আৰু কথাবোৰ নতুনকৈ চিন্তা কৰ। মা তুমি এইবোৰ? মই চিন্তা কৰি এই কথাবোৰ কৈছো। এজনী ছোৱালীৰ কাৰণে তোৰ জীৱনটো ধ্বংস হৈ যাবলৈ দিব নোৱাৰো নহয়। ঠিক আছে দিয়া মা, মই চিন্তা কৰি চাম। ৰ, একো নকলি যে? চিন্তা কৰি চাম বুলি কলো দেখোন মা। আৰু ইয়াত চিন্তা কৰিবলগীয়া কি আছে? সময় তোৰ কাৰণে ৰৈ থাকিব নেকি? মই তোমাক সময়ত জনাম। জীৱনৰ ডাঙৰ সিদ্ধান্ত এটা লওঁতে কিছু সময় লৈ চিন্তা কৰি চোৱা উচিত। সি কথাটোত গুৰুত্ব নিদিলে যে, সি আকৌ তাইক এইখন ঘৰলৈ আনিম বুলি ভাবি আছে নেকি? সেইটো কেতিয়াও হ'ব নোৱাৰে, অসম্ভৱ।
মনয়ে দেখুন মুখ দেখিও নেদেখার ভাল পলাইছে বাৰু দেখা যাওকচোন লোৱা লোৱা আকৌ আজি পোৱাটো বৰ সতেজ যেন লাগিছে নহয়নে গুণগুণ মোৰ কাৰণে সকলো ৰাতিপুৱা একেই ঠিকেই সকলো ৰাতিপুৱা একেই প্ৰতিটো পুৱাই এটা সুন্দৰ দিনৰ আগজাননী দিয়ে কিন্তু দিনটো জানো সুন্দৰ হৈ থাকে সেইটো সম্পূৰ্ণ নিৰ্ভৰ কৰে নিজৰ ওপৰত প্ৰকৃতিয়ে দিয়া এই সুন্দৰতাখিনি ধৰি ৰাখিব পৰাটো একেবাৰে নিজৰ ওপৰত কথা তাৰ কাৰণে নিশ্চয় মানুহৰ মনবোৰো চাফা হ'ব লাগিব নিশ্চয় মনবোৰ চাফা হৈ থাকিবলৈ হ'লে পৰিৱেশটোও সুন্দৰ হ'ব লাগিব এটা সুন্দৰ পৰিৱেশেই সুন্দৰ মনৰ সৃষ্টি কৰে আৰু এতিয়া আমাৰ ওচৰত আটাইতকৈ বেছি অভাৱ আছে এটা সুন্দৰ পৰিৱেশ তুমি যদি কিবা অভাৱ অনুভৱ কৰিছাই তেনেহ'লে সেই অভাৱখিনি নোহোৱা কৰাটো আমাৰে দায়িত্ব নহয় জানো তাৰ কাৰণে সুবিধাও লাগিব মই কিন্তু সুবিধা নথকা বুলি ভবা নাই মই ভাবিছো প্ৰত্যেকটো মুহূৰ্তত মই এনেকুৱা কিছুমান অভাৱৰ মাজত আছো যি অভাৱ কোনোবাই দেখিও নেদেখাৰ ভাও জুৰি আছে বুজিবলৈ চেষ্টা নকৰে বুজি পাইছো কথাটো তুমি মোৰ ফালে পুনাইছা সঁচা কথা কৈছো গুণগুণ সঁচাকৈ মই ধৰিব পৰা নাই মই সংসাৰ চলাওঁতে ক'ত ভুল কৰিছো নিজৰ পত্নীৰ পৰা আঁতৰি থকা কোনো মানুহে এখন ঘৰ ভালকৈ চলাব পাৰে বুলি মই নাভাবোঁ মই তোমাৰ পৰা আঁতৰি আছো গুণগুণ প্ৰশ্নটো মোক কৰাৰ আগতে এবাৰ নিজক কিয় সুধি লৈছো তুমি ভুল বুজিছা গুণগুণ মই তোমাৰ পৰা আঁতৰি থাকিব বিচৰা নাই বা তোমাৰ সুখ সুবিধাৰ প্ৰতি লক্ষ্য নৰখাকৈও থকা নাই তোমাক নুবুজা হ'লে মই তোমাৰ সৈতে সংসাৰ কিয় পাতিলোহেঁতেন স্বামীৰ নামত শিৰত সেন্দুৰ ল'লে যেনেকৈ এগৰাকী মানুহক পতিব্ৰতা নাৰী বুলি ক'ব নোৱাৰি ঠিক তেনেকৈ এগৰাকী মানুহৰ লগত সংসাৰ কৰি থাকিলেও সেইজন মানুহক সংসাৰী বুলিও ক'ব নোৱাৰি সঁচা অৰ্থত সংসাৰী বুলি ক'বলৈ হ'লে মানুহজনৰ সেই মানুহগৰাকীৰ প্ৰতি ভালপোৱা থকা উচিত অন্তৰত স্থান থকা উচিত যিটো তোমাৰ মাজত মই দেখা নাই সুধি ছোৱালীজন তোমাৰ অন্তৰত মোৰ প্ৰতি স্থান আছেনে নে সকলোবোৰেই গৰম চাহকাপৰ দৰেই খন্তেকি ঠাণ্ডা হোৱাৰ লগে লগে খোৱাৰ উপযোগীয়ে হৈ নাথাকে বেয়া পাইছো যদি ভাল লগা কাৰোবাক লৈ আনিলে হ'ল পিছে শৰ্মিলাৰ কথা কিন্তু ভাবি চাব পাৰো ৰন্ধা বঢ়াত উস্তাদ এবাৰ খালে জীৱনৰ কাৰণে এৰিব নোৱাৰিবি কাবেৰী কথা কওঁতে অলপ ভাবি চিন্তি কবি মোৰ জীৱনটো তহঁতৰ হাতৰ পুতলা নহয় যে চাবি দিলেই নাচি থাকিম মাইণ্ড ইট অর্ধাঙ্গিনী আগবঢ়াইছে দর্শন ব্ল্যাকস্টোন আগরবাতি আমার গর্ব আমার অহমর গর্ব কো পাওয়ার্ড বাই বিস্ক ফার্ম বিস্ক ফার্মর টপ গোল বিস্কুটত চিজর আসল সোয়াদ সহযোগ করেছে আইডিয়া ফোর জি ফেনা আর ওয়েসমল গুড মৰ্ণিং মই অলপ আগতে আপোনাক দেখা যেন লাগিছিল মোক দেখিছিল অঁ সেই টাৰ্ণিংটোতে জানো মই মনে নকৰিলোঁ কিবা টেনশ্যনত আছিল চাগে নাই নাই একো টেনশ্যন নাই ইমান ওচৰৰ পৰা পাওঁতে আপুনি মোক দেখা নাপালে সেইকাৰণেহে কৈছোঁ টেনশ্যনত থকা মানুহৰহে এনেকুৱা হয় মই চাগে মনে নকৰিলোঁ
আকো আপনি বেয়া পাওয়া বুলি ভাবি আছিল বেয়া আকো কিয় পাম পাবও পারে দিয়কসুন সেদিন আসলতে মনের দুঃখত হে তেনেক কইছিল মানে আসলতে আপনাক আমি নিজর বুলি ভাবতো তারপিছতো যদি আপনি কিছুমান কথা লুকুয়াই বেয়া লাগে দিয়কসুন লুকুয়াবলগিয়ে কি কথা আছে আপনাদের কথাবার নিজেই ভাবি লছে বারো বাদ দিয়ক সেবিলাক আমার বাই ভনের মাজর কথাটো গতি মান অভিমান সেবিলাক থাকিব নাই কি কয় আর বুয়ারি ঘরত আছে না মাকর ঘরত আছে কই মাকর ঘরতে আছে আপনাদের খবর লওয়া নাই খবর লোবলগিয়াকো একো হওয়া নাই নহয় নহয় মানে আপনাদের কিভাবে না জানো দিয়কসুন আজিকালির ছোয়ালি কথাটো কারো ওসর সরু হব নুখুঁজে লাগিলে এফালে জিয়াই নহব সংসার এখন পতাটো বড় সহজ চলাই নিয়াটো বড় কঠিন কিবা যদি আপনার ভুল বুঝাবুঝি আছে আলোচনা করে ললে হল সংসার এখনতো এইবিলাক থাকে না কি কয় বারো মহা বহুত দেরি হল বহুত দূর খোজ কাহিল নয় হাত ভরিবর বিষেছে মো ঘরতে গিয়ে রেস্ট লগে বলক রব বলক মানে মো সরকাটে মারি সেফালে গেলে আপনার দূর হব না এপাক ঘুরবগে লাগিব সেটো হয় ঠিক আছে তেতিয়াহলে আপনি এফালে যাও মই এফালে যাম ওকে বাই বাই তার মানে কথা সাংঘাতিক কিমান দিন বা লুকুয়াই রাখে চাম নহয় নাখালি যে খাবলৈ মন যোৱা নাই নাখাওঁ আসল কথা কি জানো মৃত্তিক সকলোরে হাতৰ খাদ্য বস্তুৰ সোৱাদ বেলেগ বেলেগ হয় নির্দিষ্ট এজনের হাতৰ সোৱাদ সকলোরে লগত নিমিলিবও পাৰে গতিকে এডজাস্ট করা ভাল মানে এডজাস্ট কৰি চলিব পাৰিলে নিজৰ কাৰণে ভাল বাহ দাদা ইমান দিনে আমি বনোৱা চাহ ভাতে খালি এতিয়া খাব নোৱাৰা হলি নে আমাৰ হাতে খাই বেয়া পাইছো যদি ভাল লগা কাৰোবাক লৈ আনিলে হল পিছে শর্মিলার কথা কিন্তু ভাবি চাব পাৰো রন্ধা বড়াত উস্তাদ এবার খালে জীবনের কারণে এৰিব নোৱাৰিবি কাবেরী কথা কতে অলপ ভাবি চিন্তি কবি মোৰ জীবনটো তহঁতৰ হাতৰ পুতলা নহয় যে চাবি দিলেই নাচি থাকিম মাইণ্ড ইট অসন্তুষ্ট হবলৈ এখন ঘৰত মানুহ আছে কিমান এটা কথা তয়ো জানো যে অসন্তুষ্ট হবলৈ এজন মানুহে যথেষ্ট মই কিহৰ কাৰণে আৰু কাৰ ওপৰত অসন্তুষ্ট হ'ম সেইটো মই ক'ব নোৱাৰো কিন্তু এটা কথা সঁচা তই যে কাৰোবাৰ ওপৰত অসন্তুষ্ট হৈ আছ বা খং কৰি আছ সেইটো মই 100% চিয়'ৰ মোৰ কাৰো ওপৰত খং উঠি থকা নাই এনেই কিছুমান কথা ভাবি নলওঁ কি হ'ল মিছা কথা কোৱাটোৰ অভ্যাস নাছিল তোৰ কথা শুনি বহুত দূৰ বুজিব পাৰিছো মিছা কোৱাৰ চেষ্টা কৰিলো তই পাকৈ থব পৰা নাই তয়ো মানে ভণ্টি বুজি পালিতো মোক মিছাকৈ একো লাভ নাই কি হৈছে ক খং এটা উঠি আছে হয় কিন্তু আনৰ ওপৰত নহয় নিজৰ ওপৰতে তোৰ নিজৰ ওপৰত খং উঠিছে আজিকালি মোৰ নিজৰ ওপৰতে খং উঠি থাকে তই হতাশাত ভোগা নাইতো হতাশা মই আকৌ হতাশাত কি হতাশাত ভোগা মানুহেতো নিজৰ ওপৰত খং উঠে মই একো হতাশাত ভোগা নাই এনেই কথা কিছুমান সুধি পেলাই মোক আমনি কৰি নাথাকিবি
তো হসা কথা কবিনে আগতে কব নুখুজা কথা কেনে কই লৈছিল মনত আছে নহয় ইতিয়া উলাবলে মোৰ বেছি সময় নালাগে তই জি ভাব ভাবি থাক মই গৈ গা ধুমগে নহলে মোৰ দেৰি হ'ব জি কথা নাপাব কিন্তু সেই নামটো লৈ কোনো কথাই নাপাতিব এটা নাম মাত্র এটা নামে আমাক মানুহৰ আগত মুখ উলিয়াব নোৱাৰা কৰিছে মানুহৰ আগত মূৰ তল কৰি কথা কবলগীয়া পৰিস্থিতিৰ সৃষ্টি কৰিছে সেই নামটো মই ঘিন কৰোঁ মৃত্যুকৰ কথাত তোৰ মনটো বেয়া লাগিছে বুলি মই জানিছো সি সঁচাকৈ বহুত চেঞ্জ হৈ গ'ল সেইটো তাৰ দোষ নহয় কেনেকৈ পৰিস্থিতিত পৰি মানুহ ক'ব নোৱাৰাকৈ সলনি হৈ যায় মোৰতো তাতকৈ ভাল পৰিস্থিতি নহয় মোৰ তাৰ প্ৰতি কেতিয়াও মৰম চেনেহ কমি যোৱা নাই মইতো কেতিয়াও তাক হাৰ্ট হোৱাকৈ কথাও কোৱা নাই কিন্তু সি কয় তই তোৰ জীৱনটোৰ লগত এডজাষ্ট কৰিব পাৰিছ সি পৰা নাই গতিকে আমি সকলোৱে তাক অকণমান সময় দিয়া দৰকাৰ কথাবোৰ কওঁতে ভাবি চিন্তি চোৱা উচিত যিজনী ছোৱালীয়ে তাৰ জীৱনটোৰ কথা এবাৰো নাভাবিলে সেইজনী ছোৱালীৰ কথা সি ভাবি থকাৰ কি দৰকাৰ দৰকাৰ থাককেই বা নাথাককেই ভাল হওক বা নহওকেই কিছুমান কথা কিছুমান মানুহে মনৰ পৰা আঁতৰাই দিওঁ বুলিও দিব নোৱাৰে মৃত্যুৰ পিছত যেনেকৈ কোনেও উভতি নাহে বুলি জনাৰ পিছতো কিছুমানে মৃতজনকে সোঁৱৰি সোঁৱৰি জীৱন শেষ কৰি দিয়ে কিছুমানে আকৌ এইবোৰ সহজভাৱে লৈ জীৱনটো নতুনকৈ আৰম্ভ কৰে এই পৃথিৱীখন যিমান বিচিত্ৰ ইয়াৰ মানুহবোৰো সিমানেই বিচিত্ৰ তাৰমানে কি দাদাই ৰঞ্জনৰ কথা ভাবিয়ে গোটেই জীৱনটো শেষ কৰি দিব নেকি কি কলি তই তই কাৰ নাম লৈছ মানে মা সেই নামটো যাতে আমাৰ ঘৰৰ কাৰোৰে মুখত উচ্চাৰণ নহয় সেই কথাটো মনত ৰখাটো ভাল মলয়া আমি এটা বেলেগ কথাহে পাতি আছো যি কথা নাপাব কিন্তু সেই নামটো লৈ কোনো কথাই নাপাতিব এটা নাম মাত্ৰ এটা নামে আমাক মানুহৰ আগত মুখ উলিয়াব নোৱাৰা কৰিছে মানুহৰ আগত মূৰ তল কৰি কথা কবলগীয়া পৰিস্থিতিৰ সৃষ্টি কৰিছে সেই নামটোক মই ঘিন কৰোঁ আমাৰ ঘৰৰ চৌহদৰ ভিতৰত সেই নামটোৰ কোনো অস্তিত্ব থকাটো মই নিবিচাৰোঁ এ মোৰ শেষ কথা তই যিমান লুকুৱাব খুজিলেও তোৰ মুখখনত সকলো কথা স্পষ্ট হৈ আছে মোৰ লগত কিবা কাজিয়া নাই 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 হোৱা মোক লৈ কিবা অসুবিধা পাইছ হে তই এইবোৰ কি কৈ আছ অফিচত কিবা প্ৰব্লেম ভণ্টি ঘৰখনৰ ইমান ডাঙৰ ডাঙৰ কথাবোৰেই মই নাজানিলো যেতিয়া কোন কলৈ গৈছে এইবোৰ কথা মই কেনেকৈ জানিম বাকচত জাপি থোৱা কাপোৰৰ দৰে মই মোৰ চিন্তা চৰ্চা আৱেগ অনুভূতি কেতিয়াবাই সামৰি থলোঁ গতিকে এতিয়া আৰু সেই কোন কলৈ গৈছে জাতীয় কথাবোৰত মই বৰ বেছি মন মই বাৰু আমনি কৰিলোঁ নেকি নাই নাই আমি তেনেকুৱা বিশেষ একো কথা পতা নাই পাতিলেনো ক'ত ক'ব মানে ক'ব পৰা মানুহ বুলি ভাবিলেহে ক'ব পিছে এটা কথা আমাক ক'লেও একো অপকাৰ নহয় কিন্তু বৰঞ্চ লাভহে হ'ব কি লাভ পৰি কিছুমান কথা লুকুৱাওঁ বুলিলে লুকুৱাব পাৰি জানো গুণগুণ যে ঘৰত এনেই থকাহি নাই মানুহবিলাকে যি বুজিব লাগে ঠিকেই বুজিছে অর্ধাঙ্গিনী আগবঢ়ালে দর্শন ব্ল্যাক স্টোন আগরবাতি আমার গর্ব আমার অসমর গর্ব কো পাওয়ার্ড বাই বিস্ক ফার্ম বিস্ক ফার্মর টপগোল বিস্কুটত চিজর আসল সোয়াদ সহযোগ করিলে আইডিয়া 4G ফেনা আর ওয়েসমল